এই গাইজ, মোৰ নাম অংকুৰ শৰ্মা আৰু গভৰ্ণমেণ্ট জব আছাম চেনেলটোলৈ স্বাগতম। এই চেনেলটোৰ জৰিয়তে আপোনালোকে সকলো চৰকাৰী চাকৰি খবৰ, ইণ্টাৰভিউ, ফ্ৰী কোচিং, কমন কুৱেশ্যন আৰু টিপছ পাব। যদিহে আপুনি চৰকাৰী চাকৰি পাবলৈ বিচাৰে তেন্তে এই চেনেলটো ছাবস্ক্রাইব কৰিবলৈ আৰু আমাৰ ভিডিঅ'বোৰ ৰেগুলাৰ চাবলৈ নাপাহৰিব। লগতে ফ্ৰিকুৱেণ্ট জব আপডেট পাই থাকিবলৈ আমাৰ ফেচবুক আৰু টুইটাৰ এই পেজ দুটা ফ'ল' কৰি দিব। মই ভিডিঅ'টোৰ তলত লিংকটো দি দিছোঁ। ভিডিঅ'টোৰ প্ৰথমতে মই আপোনালোকক ধন্যবাদ জনাইছোঁ আমাৰ ভিডিঅ'বোৰ চোৱাৰ বাবে। থেংক ইউ গাইজ, ইউ গাইজ আৰ দ্য বেষ্ট। আজি মই আপোনালোকলৈ এপটিটিউড বা ৰিজনিঙৰ যিটো এনালজি চেপ্টাৰ আছে সেইটোৰ 20টা বহুতেই গুৰুত্বপূৰ্ণ প্ৰশ্ন লৈ আহিছোঁ। আৰু এনেকুৱা ধৰণৰ প্ৰশ্ন আহিবই যদিহে আপুনি SSCৰ বাবে প্ৰিপাৰেশ্যন কৰি আছে বা DEE, DHS বা যিকোনো আহি থকা এক্সাম, আসাম টেটকে ধৰি সকলো এক্সামৰ বাবে। গতিকে সকলো এক্সামতে ৰিজনিঙৰ কুৱেশ্যন আহে আৰু ৰিজনিঙৰ কুৱেশ্যন এনালজিৰ এটা হ'লে কুৱেশ্যন আহিব। গতিকে আহক আমি কুৱেশ্যনবোৰ চাওঁ কেনেকৈ ধৰণে কৰিব পাৰি। এতিয়া যদি আমি এনালজি চেপ্টাৰটোৰ প্ৰশ্নবোৰ চাবলৈ যাওঁ তেনেহ'লে আমি কি দেখা পাম? আমি একচুৱেলি দুটা পাৰ্ট দেখিবলৈ পাম। এতিয়া এইফালে এটা পাৰ্ট আছে আৰু এইফালে প্ৰথম পাৰ্টটো আছে। এতিয়া প্ৰথম পাৰ্টটো কমপ্লিট হৈ আছে কিন্তু ছেকেণ্ড পাৰ্টটো কমপ্লিট নহয়। আৰু গতিকে প্ৰথম পাৰ্টটোত থকা সেই দুটা শব্দৰ পৰা আমি ৰিলেশ্যনটো উলিয়াই, সম্পৰ্কটো উলিয়াই আমি দ্বিতীয় পাৰ্টৰ যিটো মিছিং ৱৰ্ড আমি সেইটো বিচাৰি উলিয়াব লাগে। গতিকে এতিয়া আমি যদি চাওঁ ইয়াতে গাৰ্ল বিউটিফুল আৰু বয় কি, এতিয়া প্ৰথমটো ৰিলেশ্যন কি আছে? এতিয়া ছোৱালী বুলি ক'লে, এতিয়া ছোৱালীৰ যিটো সৌন্দৰ্য আমি সেইটো বিউটিফুল বুলি কওঁ। এতিয়া ল'ৰাৰ ক্ষেত্ৰত আমি কি ক'ম? ল'ৰাৰ ক্ষেত্ৰত অপশ্যন আছে স্মাৰ্ট, হিৰোইক, কাৰেজিয়াছ, হেণ্ডছাম। গতিকে আমি জানো যে হেণ্ডছামটো ল'ৰাক বুজাবলৈ, সৌন্দৰ্যৰ ক্ষেত্ৰত ল'ৰাক বুজাবলৈ কোৱা হয়। গতিকে অপশ্যন ডি হ'ব শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ 22, টাচ, ফিল, গ্ৰীট, ডেচ। এতিয়া আমি টাচ যেতিয়া কৰোঁ তেতিয়া আমি সেইটো ফিল কৰিব পাৰোঁ, আমি অনুভৱ কৰিব পাৰোঁ। কোনোবাই যদি চুই চায় তেতিয়া আমি সেইটো অনুভৱ কৰোঁ। আমি একচুৱেলি গ্ৰীট কৰিলে একনলেজ কৰোঁ, আমি যিটো গম পাওঁ আমি সেইটো একনলেজ কৰা বুলি কয়। কোনোবাই যদি গ্ৰীটিংছ দিয়ে আমি সেইটো একনলেজ কৰোঁ। কুৱেশ্যন নম্বৰ 23, শ্বেয়াৰ, ফাৰ্নিচাৰ, চু। কুৱেশ্যন চ' শ্বেয়াৰ, এতিয়া শ্বেয়াৰখন, শ্বেয়াৰ বা টেবুল, সেইবোৰক কি কোৱা যায়? একেলগে সেইবোৰক আমি এটা কেটেগৰি ৰাখিব পাৰোঁ আৰু সেই কেটেগৰিটো হৈছে ফাৰ্নিচাৰ। গতিকে আমি শ্বু বা জোতাত কি কেটেগৰি ৰাখিম আৰু সেইটো হৈছে ফুটৱেৰ, আমি ফুটৱেৰ বুলি কওঁ। এতিয়া চেণ্ডেলেই হওক বা জোতাই হওক, সকলোকে আমি যিবোৰ ভৰিত পিন্ধে সেইবোৰক আমি ফুটৱেৰ বুলি ক'ব পাৰোঁ। কুৱেশ্যন নম্বৰ 4, টাইপিষ্ট, টাইপৰাইটাৰ, ৰাইটাৰ। যদি টাইপিষ্ট এজনে টাইপৰাইটাৰত কাম কৰে তেনেহ'লে ৰাইটাৰ এজনে কিহত কাম কৰিব, মানে ৰাইটাৰজনৰ টুল কি হ'ব? আৰু ৰাইটাৰ এজনে সদায় পেনেৰে লিখে, গতিকে সেইটো হ'ব শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ 25, যেতিয়া ইণ্ডিয়াৰ কাৰেঞ্চিটো, ভাৰতৰ কাৰেঞ্চিটো যেতিয়া ৰূপী বুলি কোৱা যায় তেতিয়াহ'লে ইয়েন কোন দেশৰ কাৰেঞ্চি হয়? ৰূপীটো ভাৰতৰ কাৰেঞ্চি, গতিকে ইয়েন কোন দেশৰ হ'ব? ইয়েন জাপানৰ কাৰেঞ্চি হ'ব। গতিকে এনেকুৱা ধৰণৰ কথাবোৰ মনত ৰাখিব আপোনালোকে। যেতিয়া আমি এনালজিৰ প্ৰশ্ন চাম তেতিয়া আমি সেই ৰিলেশ্যনটো উলিয়াই ল'ব লাগিব। প্ৰথম চোৱাৰ ৰিলেশ্যনটো উলিয়ালে আমি দ্বিতীয় চোৱাৰ যিটো মিছিং শব্দ আছে সেইটো আমি পাই যাম। এতিয়া কুৱেশ্যন নম্বৰ 26 ওলাই আহিছোঁ, ডগ, ৰেবিজ। এতিয়া কুকুৰে যেতিয়া কামোৰে তেতিয়া আমাৰ ৰেবিজ নামৰ বেমাৰ এটা হয়। গতিকে মস্কুইটোৱে যেতিয়া কামোৰে তেতিয়াহ'লে কি বেমাৰ হ'ব পাৰোঁ? আৰু তেনেহ'লে অপশ্যন নম্বৰ চি আছে, মেলেৰিয়া। কুৱেশ্যন নম্বৰ 27, হৰ্চ, জকি। যিজনে ঘোঁৰা চলায় আৰু তেওঁক কোৱা হয় জকি বুলি, যিজনে হৰ্চ ৰাইডিং কৰে, গতিকে গাড়ী চলোৱাজনক কি বুলি কোৱা হ'ব? তেওঁক চফিয়ৰ বুলি কোৱা যায়। কুৱেশ্যন নম্বৰ 28, বোট অ'ৰ। এতিয়া নাও এখন, নাও এখন আমাক বঠা লাগে চলাবলৈ, গতিকে বাইচাইকেল এখন চলাবলৈ আমি কি ব্যৱহাৰ কৰোঁ? আমি জেনেৰেলি পেডেল থাকে। কুৱেশ্যন নম্বৰ 29, এৰোপ্লেন, ককপিট। এৰোপ্লেনৰ যিটো পাইলট থকা ঠাই, য'ৰ পৰা পাইলটে এৰোপ্লেনখন উৰুৱায় আৰু সেই জেগাখিনি আমি কওঁ ককপিট বুলি। গতিকে ট্ৰেইনত, ট্ৰেইনৰ ক্ষেত্ৰত আমি কি বুলি কওঁ? ট্ৰেইনৰ ক্ষেত্ৰত আমি ট্ৰেইন ইঞ্জিন বুলি কওঁ, কিয়নো ট্ৰেইনত ড্ৰাইভাৰজন বা চালকজন তেওঁ ইঞ্জিনটোত থাকে। কুৱেশ্যন নম্বৰ 30, এমনেচিয়া। এতিয়া এমনেচিয়া নামৰ বেমাৰটো, সেইটো একচুৱেলি হ'লে কি হয়? মেমৰি লছ হয়, গতিকে আমি কথাবোৰ সোনকালে পাহৰিবলৈ আৰম্ভ কৰোঁ। গতিকে যে পেৰালাইচিছ হয় তেনেহ'লে কি বিসংগতি হয়? আৰু পেৰালাইচিছ হ'লে আমি মুভ কৰিব নোৱাৰা হৈ যাওঁ, যিটো অংগত পেৰালাইচিছ হয় সেইটোৰ মুভমেণ্ট আমি কৰিব নোৱাৰোঁ। কুৱেশ্যন নম্বৰ 31, মেনিনজাইটিছ, ব্ৰেইন। এতিয়া মেনিনজাইটিছ নামৰ বেমাৰটো, এইটো কোনটো অংগৰ লগত সম্পৰ্ক আছে? সেইটো ব্ৰেইনৰ লগত সম্পৰ্ক আছে। গতিকে চিৰ'চিছ, চিৰ'চিছ
একচুৱেলি লিভাৰ ফুলি যোৱাটো কয়, আৰু সেইটো হ'ব লিভাৰৰ লগত সংগতি হ'ব। কুৱেশ্যন নম্বৰ 32, বুক পাব্লিছাৰ ফিল্ম, এতিয়া কিতাপ এখন যোনে পাব্লিছ কৰে বা যোনে উলিয়ায় তেওঁক সেইটোক পাব্লিছাৰ বুলি কোৱা হয়। গতিকে চিনেমা কোনে উলিয়ায়, যিটো প্ৰডিউচাৰে উলিয়ায়। আৰু 33, ফ'ৰকাষ্ট ফিউচাৰ ৰিগ্ৰেট, এতিয়া ফ'ৰকাষ্ট মানে কিহৰ ওপৰত ফ'ৰকাষ্ট কৰা যায়, ভৱিষ্যতবাণী, ভৱিষ্যতৰ ওপৰত ফ'ৰকাষ্ট কৰা যায়, বা ভৱিষ্যতে এতিয়া কেতিয়াবা ৱেডাৰ ফ'ৰকাষ্টটো যে কৰে, ভৱিষ্যতে আজি অহা কাইলৈ বৰষুণ আহিব পাৰে বা তেনেকুৱা ধৰণৰ কোৱা হয়। গতিকে ফিউচাৰৰ কথা কোৱা হয় ফ'ৰকাষ্টত। এতিয়া ৰিগ্ৰেট মানে অনুতাপ, অনুতাপ কিহৰ ওপৰত কৰা যায়, নিশ্চয়কৈ ভৱিষ্যতৰ ওপৰত নহয়, অতীতত কিবা এটা হৈ যোৱা ঘটনাৰ ওপৰত আমি অনুতাপ কৰোঁ বা ৰিগ্ৰেট কৰোঁ, গতিকে এইটো পাষ্ট হ'ব। কুৱেশ্যন নম্বৰ 34, ইনফ্লুৱেঞ্জা ভাইৰাছ, এতিয়া ইনফ্লুৱেঞ্জা এই বেমাৰটো এবিধ ভাইৰাছৰ ফলত হয়, গতিকে টাইফয়েডটো কিহৰ ফলত হয়, সেইটো বেক্টেৰিয়াৰ ফলত হয়। কুৱেশ্যন নম্বৰ 35, হিমগ্ল'বিন আইৰণ, হিমগ্ল'বিন মানে আমাৰ ব্লাডত যিবোৰ লোহিত ৰক্তকণিকা, সেই লোহিত ৰক্তকণিকাত এবিধ হিমগ্ল'বিন নামৰ এবিধ পদাৰ্থ থাকে, এটা কেমিকেল এটা থাকে, আৰু সেইটো মেইন আইৰণেৰে গঠিত, আৰু সেই হিমগ্ল'বিনেৰে একচুৱেলি আমাৰ ব্লাডৰ যিটো অক্সিজেনৰ যিটো ছাপ্লাইৰ কাম, সেই কামটো সেই হিমগ্ল'বিনটোৱে কৰে। আমাৰ হাওঁফাওঁৰ পৰা অক্সিজেনখিনি সেই হিমগ্ল'বিনটোৱে লৈ লয়, আৰু তেজৰ জৰিয়তে গোটেই দেহৰ যিমানখিনি চেল আছে সকলো চেলকে অক্সিজেনবোৰ হিমগ্ল'বিনে ছাপ্লাই কৰে। এই হিমগ্ল'বিনটো আইৰণ মলিকুলেৰে গঠিত হয়, গতিকে ক্ল'ৰ'ফিলটো ক'ত থাকে, আমি গছৰ পাতত থাকে, আৰু সেই ক্ল'ৰ'ফিলটো কি মৌলৰে গঠিত, আৰু সেইটো হৈছে মেগনেচিয়াম মৌলৰে গঠিত। কুৱেশ্যন নম্বৰ 36, ৰেডিঅ' লিচনাৰ, এতিয়া ৰেডিঅ' যোনে শুনে শ্ৰোতা, তেওঁক লিচনাৰ বুলি কোৱা যায় বা শ্ৰোতা বুলি কোৱা যায়। এতিয়া চিনেমা যোনে চায় তেওঁক কি কোৱা যায়, তেওঁক ভিউৱাৰ বুলি কোৱা যায়। কুৱেশ্যন নম্বৰ 37, মিল্ক ইমালচন বাটাৰ, এতিয়া গাখীৰ মিল্ক এটা ইমালচন হয়, গতিকে বাটাৰ কি হ'ব, বাটাৰটো হ'ব জেল। স্পাইডাৰ ইনচেক্ট ক্ৰকোডাইল, এতিয়া স্পাইডাৰ মকৰা এবিধ পোক হয়, ইনচেক্ট হয়, গতিকে ক্ৰকোডাইলক কি কেটেগৰীত ক'ব পৰা যাব, ৰেপটাইলছ বা সৰীসৃপ বুলি, সৰীসৃপ বুলি কোৱা যায় একচুৱেলি অসমীয়াত। কুৱেশ্যন নম্বৰ 39, থাণ্ডাৰ ৰেইন, যেতিয়া থাণ্ডাৰিং কৰে, যেতিয়া গাজনি মাৰে আকাশত, তাৰপিছত বৰষুণ দিয়ে জেনেৰেলি, গতিকে প্ৰথমটো হোৱাৰ পিছত দ্বিতীয়টো হয়, গতিকে ইয়াতে এতিয়া দ্বিতীয়টো নাইট দিয়া আছে বা ৰাতি দিয়া আছে, ৰাতিৰ আগত কি হ'ব, ৰাতিৰ আগত সন্ধিয়া হয়, গতিকে সন্ধিয়াৰ পিছত ৰাতি হ'ব। আৰু এতিয়া একেবাৰে শেষৰ প্ৰশ্নটোলৈ আহিছোঁ, মাউণ্টেইন হিল ট্ৰী, এতিয়া মাউণ্টেইন কোনবোৰ কোৱা যায় আৰু হিল কোনবোৰ কোৱা যায়, মাউণ্টেইনবোৰ যথেষ্ট ওখ থাকে আৰু হিলবোৰ চাপৰ থাকে, এতিয়া হিমালয় হৈছে এটা মাউণ্টেইন, কিন্তু অসমৰ নীলাচল পাহাৰ, নীলাচলটো ইমান ওখটো নহয়, মাত্ৰ 300-400 মিটাৰমান ওখ হ'ব, কিন্তু হিমালয় হৈছে বহু হাজাৰ মিটাৰ ওখ হয়, গতিকে যিবোৰ ওখ থাকে সেইবোৰক মাউণ্টেইন বুলি কোৱা হয়, আৰু তাৰে যিটো স্মল ফৰ্ম সেইটো হিল বুলি কোৱা যায়। গতিকে ট্ৰী বা গছ গছনিৰ সৰু সৰু গছ গছনিবোৰ কি কোৱা যায়, শ্ৰাব বুলি কোৱা যায়। গতিকে মই আপোনালোকক আজি এই 20টা এনালজিৰ কুৱেশ্যন আগবঢ়ালোঁ, আৰু আহি থাকিব এনালজিৰ প্ৰশ্ন, যথেষ্টখিনি প্ৰশ্ন আছে আৰু সেই প্ৰশ্নবোৰৰ পৰাই আহিব, গতিকে আপোনালোকে নিশ্চয়কৈ চাই থাকিব আমাৰ ভৱিষ্যতৰ ভিডিঅ'বোৰ। সো গাইজ, ভিডিঅ'টো যদিহে ভাল পাইছে তেনেহ'লে লাইক কৰি দিব, আপোনালোকৰ বন্ধু বান্ধৱ যিমান আছে সকলোকে শ্বেয়াৰ কৰি দিব, আৰু সেইটো কৰিলে আমাৰ যথেষ্ট উপকাৰ কৰা হ'ব, আমাৰ চেনেলটো গ্ৰ' হ'ব আৰু সকলোৱে গম পাব আমাৰ চেনেলটোৰ কথা, আৰু মই তেতিয়া আপোনালোকক সদায় সহায় কৰি যাম, যিমান পাৰোঁ সিমান আপোনালোকক সহায় কৰিবলৈ, আৰু আপোনালোক সকলোৱেই চৰকাৰী চাকৰি পাবই লাগিব, আৰু নিশ্চয়কৈ আপোনালোকেও চেষ্টা কৰিব ভালদৰে ভিডিঅ'বোৰ চাব আৰু পঢ়া শুনা কৰিব, গতিকে ছাবস্ক্রাইব কৰিব, ৰেগুলাৰলি চাব। সো গাইজ, আজিলৈ এই ভিডিঅ'টো ইমানতে সামৰিছোঁ, পঢ়া শুনা কৰি থাকক, ভালদৰে থাকক, নেক্সট ভিডিঅ'ত আকৌ লগ পাম, বাই বাই।